নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি হেপী জন্মাষ্টমী, আজি কৃষ্ণ জন্মাষ্টমী, আপোনালোকক জন্মাষ্টমীৰ শুভেচ্ছা জনালোঁ। আৰু আজি আমাৰ বাবুৰ আজি জন্মদিন, 19 আগষ্ট ভাইটিৰ জন্মদিন। আজি ৰাতিপুৱা প্ৰসাদ পানী দি, আমি প্ৰসাদ পানী দি বাবুৰ তাতে গুচি গ'লোঁ। তাতে কেক কাটিলোঁ ভাইটিৰ তাতে, পিজিত, তাই গোৱালপাৰাত থাকে। তাতে গৈ তাতে বাৰ্থডে মানালোঁ আজি। সেই তাতে অকণমান ভিডিঅ' কৰিছিলোঁ, ভিডিঅ'খিনি চাই থাকিব, কেনেকুৱা পালে ভিডিঅ'টো চাই জনাব। আজি বাৰ্থডে ভিডিঅ' চাই থাকিব ভিডিঅ'টো। আৰু মোৰ ল'ৰাটো যাতে ভালে ভালে থাকে, আপোনালোকে আশীৰ্বাদ কৰিব। এতিয়া আমি নৰনাৰায়ণ সেতু পালোঁ। Oh.
fighting there, fighting, fighting this year. Fighting day and night. Yeah, they fighting. Bye bye.